যদি ৰকেট ইন পকেট প'ৰ্টেলত অনলাইন কে ৱাইচিৰ বাবে ৰিকুৱেষ্ট কৰিছিলা কে ৱাই চি কমপ্লিট হোৱা নাই কেইখনমান ডকুমেণ্টছ কমপ্লিট হৈছে আৰু কেইখনমান হোৱা নাই মোৰ কেচত ইয়াতে চোৱা পেন কাৰ্ড ভোটাৰ কাৰ্ড ভেৰিফাই হৈ গৈছে কিন্তু আধাৰ কাৰ্ড ভেৰিফাই হোৱা নাই পিছতে মই কনটেক কৰিছোঁ কেনেধৰণে কণ্টেক্ট কৰিবা কি প্ৰব্লেম হৈছে কেনেধৰণে জানিবা আজিৰ ভিডিঅ'তে মই দেখুৱাম গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা ক'তো স্কিপ নকৰিবা তাৰ আগতে ক'বলৈ বিচাৰোঁ যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া আৰু যদি আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেচ চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া ইয়াতে চব দেখি পাই আছা মোৰ পেন কাৰ্ডৰ ষ্টেটাছ ভেৰিফাই আহি আছে আৰু এড্ৰেছ ভেৰিফিকেশ্যন মানে ভোটাৰ আই ডি কাৰ্ডৰ ষ্টেটাছ ভেৰিফাই আহি আছে অকল মোৰ আধাৰ কাৰ্ডৰ ষ্টেটাছ আৰু ফটোৰ ষ্টেটাছ আণ্ডাৰ প্ৰচেছ আহি আছে মানে মই আকৌ আপলোড কৰিব লাগিব ইয়াতে চোৱা এখন হেল্প পেজ আছে নিশ্চয় দেখি পাই আছা মই কণ্টেক্ট কৰিছোঁ কেনেধৰণে কণ্টেক্ট কৰিবাটো মই দেখুৱাম ইয়াতে মই কি কেনে কেনেধৰণে কণ্টেক্ট কৰিছোঁ চোৱা মই কি মেছেজ টাইপ কৰিছোঁ ডিয়াৰ ছাৰ প্লিজ ভেৰিফাই মাই ডকুমেণ্টছ এণ্ড কমপ্লিট ফুল কে ৱাই চি ৰকেট ইন পকেটৰ প'ৰ্টেলৰ পৰা মোৰ ওচৰত মেছেজ আহিছে অ'কে ছাৰ পিছতে মই কৈছোঁ থেংক ইউ ছাৰ পিছতে ইয়াতে চোৱা ৰকেট ইন পকেটৰ পৰা আৰু এটা মেছেজ আহিছে ছাৰ প্লিজ শ্বেয়াৰ ডকুমেণ্টছ এগেইন এণ্ড মেনচন চিগনেচাৰ এণ্ড ডে'ট মই চিগনেচাৰ কৰি অকল ডকুমেণ্টছ আপলোড কৰিছিলোঁ সেইকাৰণে হোৱা নাই চিগনেচাৰৰ লগত ডেটটো মেনচন কৰিব লাগিব মানে চিগনেচাৰৰ তলত ডে'টটো লিখিব লাগিব তাৰপিছত মই সুধিছোঁ যে কেতিয়ালৈকে অফিচ খোলা আছে সিহঁতে ক'লে যে ৰাতি চাৰে আঠটা বজালৈকে অফিচ খোলা আছে এতিয়া মই ক্ল'জ কৰি দিছোঁ ইয়াতে দেখি পাই আছা লাইভ চাপোৰ্ট এটা অপশ্যন আছে এই অপশ্যনত ক্লিক কৰাৰ পিছতে পপ আপখন খুলি আহিব ঠিক আছে চবৰে আগতে লগ ইনটো কৰিবলৈ আহিব তাৰপিছতে লাইভ চাপ'ৰ্ট অপশ্যনত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত এটা মেছেজ টাইপ কৰিবা মেছেজ টাইপ কৰাৰ পিছতেও সুধিব নিজৰ মোবাইল নম্বৰ আৰু নামটো ৰেজিষ্টাৰ মোবাইল নম্বৰটো আৰু নিজৰ নামটো মেনচন কৰি যেতিয়া চেণ্ড কৰিবা ডাইৰেক্টলি লাইভ জেট কৰিব পাৰিবা তেতিয়াহ'লে এতিয়া মই পেজখন ৰিফ্ৰেছ কৰিম আৰু ৰিফ্ৰেছ কৰাৰ পিছতে মোৰ যোনখন ডকুমেণ্টছ মিচিং আছিলে সেই ডকুমেণ্টছখন আপলোড কৰি ল'ম ইয়াৰ পৰা দেখি পাই আছা চইচ ফাইল অপচন আহি গৈছে চইচ ফাইল অপশ্যনত ক্লিক কৰি ডকুমেণ্টছখন আপলোড যোনখন ডকুমেণ্টছত মই বৰ্তমান সময়ত চিগনেচাৰ আৰু ডেট মেনচন কৰিছোঁ আৰু তাৰপিছত মই কি কৰিম ছাবমিট কে ৱাই চি অপশ্যন আছে ছাবমিট কে ৱাই চি অপশ্যনত ক্লিক কৰিম কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিম কনফাৰ্ম অপচনত ক্লিক কৰাৰ পিছত আকৌ ৰিকুৱেষ্টটো ছাবমিট হৈ যাব আৰু এতিয়া আকৌ ছাবমিট হৈ গৈছে এতিয়া মই লাইভ ছাপ'ৰ্ট অপশ্যনত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আৰু এটা মেছেজ কৰিম ডিয়াৰ ছাৰ প্লিজ নাও চেক আৰু চেণ্ড আইকনত ক্লিক কৰিম মেছেজটো চেণ্ড হৈ গৈছে এতিয়া মোৰ কে ৱাই চি কমপ্লিট হয়নে নাই আৰু কিবা অসুবিধা আছেনে নাই ইয়াতে দেখিবলৈ পাবা মই ভিডিঅ'টো প'জ নকৰি আছোঁ ইয়াতে চোৱা মেছেজ এটা আহি গৈছে অ'কে বুলি তেতিয়াহ'লে এতিয়া চেকিং হৈ আছে এতিয়া লাইভ চোৱা কে ৱাইচিৰ অসুবিধা বহুতৰ হৈ আছে সেইকাৰণে মই ভিডিঅ'টো বনাবলগীয়া হৈছে বেলেগ এটা একাউণ্টত এইটো মোৰ অৰিজিনেল একাউণ্ট নহয় মই অকল দেখুৱাবলৈ মই ডুপ্লিকেট এটা একাউণ্ট বনাইছোঁ আৰু মই চিগনেচাৰ কৰা নাই কি এৰাৰ আহে সেইটো দেখুৱাবলৈ অকল তেতিয়াহ'লে মই ৱেইট কৰিম কি ৰিজাল্ট আহে দেখুৱাম আৰু ইয়াৰ পৰা আণ্ডাৰ প্ৰচেছৰ পৰা ভেৰিফাই অপশ্যন আহে নাই সেইটোও দেখিবলৈ পাবা দহ মিনিট পাৰ হৈ গৈছে এতিয়ালৈকে কোনো আনচাৰ ইয়াতে অহা নাই মই পেজখন এবাৰ ৰিফ্ৰেছ কৰিম আৰু ৰিফ্ৰেছ কৰাৰ পিছতে চাম ইয়াৰ পৰা আণ্ডাৰ প্ৰ প্ৰচেছ অপশ্যনটো গৈছেনে নাই মই পে'জ ৰিফ্ৰেছ কৰিছোঁ ইয়াতে চোৱা আণ্ডাৰ প্ৰচেছ এতিয়ালৈকে আছে কে ৱাই চিৰ প্ৰচেছটো হয়েই আছে তেতিয়াহ'লে মই লাইভ ছাপোৰ্ট যোনখন পেজ আছে পেজখন খুলিয়েই ৰাখিম আৰু কেতিয়া কমপ্লিট হয় সেইটোৱে দেখুৱাম কিমান সময়ৰ ভিতৰতে হৈছে সেইটোৱে ক'ম ভিডিঅ'টো শেষলৈ চাই যোৱা মই আকৌ পেজ ৰিফ্ৰেছ কৰিম আৰু পে'জ ৰিফ্ৰেছ কৰাৰ পিছত ইয়াতে দেখি পাইছোঁ আণ্ডাৰ প্ৰচেছ এতিয়ালৈকে আছে মই এবাৰ ইয়াতে মেচেজ নকৰোঁ মই কি কৰিম ডাইৰেক্টলি ইয়াতে বেংকিং অপশ্যনত ক্লিক কৰিম ইয়াতে মানি ট্ৰাঞ্চফাৰ অপশ্যন চইচ কৰিম চোৱা যদি ফুল কে ৱাই চি কৰা নাথাকে তেতিয়াহ'লে মানি ট্ৰাঞ্চফাৰ অপশ্যনটো কেতিয়াও অন নহ'ব চবৰে আগতে ক'ব ফুল কে ৱাই চি কৰাৰ বাবে মই মানি ট্ৰাঞ্চফাৰ অপশ্যনত ক্লিক কৰিম আৰু ক্লিক কৰাৰ পিছত যদি পে'জখন খুলি আহি যায় ইয়াতে চোৱা দেখি পাই আছা পে'জখন খুলি আহি গৈছে মানি মোৰ ফুল কে ৱাই চি হৈ গৈছে ইয়াতে ষ্টেটাছটো ইয়াতে যদি মই মাই কে ৱাই চি অপশ্যনত ক্লিক কৰোঁ তেতিয়াহ'লে ষ্টেটাছটো ইয়াতে দেখিব আণ্ডাৰ প্ৰচেছ মানি ট্ৰাঞ্চফাৰ কৰাৰ সুবিধাটো দিলে কিয়নো ফুল কে ৱাই চি হৈ গৈছে সেইকাৰণে যদি ফুল কে ৱাই চি নহয় তেতিয়াহ'লে ইয়াতে পপ আপ চবৰ প্ৰথমেতেই আহি যায় যে ফুল কে ৱাই চি কৰিলোঁ আগতে তাৰপিছতে মানি ট্ৰাঞ্চফাৰ কৰিব পাৰিবা তেতিয়াহ'লে মই লাইভ ছাপৰ্ট যোনখন পে'জ আছে এই পেজত এতিয়া চেট নকৰোঁ কিয়নো মোৰ ফুল কে ৱাই চি কমপ্লিট হৈ গৈছে তেতিয়াহ'লে আজি মই দেখুৱাইছোঁ লাইভ কে ৱাই চি কৰি যদি কিবা ভুল হৈ গৈছে কেনেধৰণে কণ্টেক্ট কৰিবা কি ভুল হৈছে সিহঁতে কৈ দিব আৰু সেই ভুলটো শুদ্ধ কৰিব লাগিব কোনখন ডকুমেণ্টছ আপলোড কৰিব লাগে সেইখনো কৈয়ে দিব সিহঁতে চ' ফুল কে ৱাই চি কমপ্লিট কৰোঁতে এক ঘণ্টাও সময় নালাগে দহ মিনিটৰ ভিতৰতে হৈ যাব যদি লাইভ চেটিং কৰি ফুল কে ৱাই চি কমপ্লিট কৰা চবৰ প্ৰথম নিজে ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰি ল'বা তাৰপিছতে ইয়াতে চেক কৰিবা যে মই ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰিছোঁ মোৰ কে ৱাই চি কমপ্লিট কৰি দিয়া সিহঁতে দহ মিনিট পোন্ধৰ মিনিট আধা ঘণ্টাৰ ভিতৰতে ফুল কে ৱাই চি কৰি দিব তেনেহ'লে আজিলৈকে ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা এনেধৰণৰ ভিডিঅ' টুটৰিয়েল যদি আৰু দেখিবলৈ হয় আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিবা বাই বাই